ই নিজৰ ব্ৰষ্ট খুলি জনাংগৰ দ্বাৰা বজাইছিল পিয়ানো এটা সময়ত আছিল বিখ্যাত কমেডিয়ান এটা ভিডিও ক্লিপে বনালে তেওঁ ৰাষ্ট্ৰপতি ব্যক্তিজনক দেশখনৰ মহান ৰাষ্ট্ৰপতি বুলি কোৱা হয় তেওঁ আধা জোকৰ আধা ৰাষ্ট্ৰপতি বুলি কোৱা হয় 4 বছৰ আগৰ কথা ব্যক্তিজন আছিল ইউক্ৰেনৰ এজন বিখ্যাত কমেডিয়ান বিশেষকৈ ব্যক্তিজনৰ কমেডিৰ এটা সিন খুবেই বিখ্যাত য'ত তেওঁ নিজৰ ব্ৰষ্ট খুলি জোনাংগৰ দ্বাৰা বজাইছিল পিয়ানো সার্ভিং অফ দ্য পিপল নামৰ এটা শ্বট তেওঁ শিক্ষকৰ চৰিত্ৰত অভিনয় কৰিছিল শ্বটোৰ মুখ্য ক্লিপ এইটো আছিল যে এদিন শিক্ষকজন শুই উঠে আৰু হঠাৎ তেওঁ ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি পদ লাভ কৰে কিন্তু শ্বটোৰ ব্যক্তিজনৰ চৰিত্ৰটো ইউক্ৰেইনৰ নাগৰিকে গভীৰভাৱে লয় আৰু তেওঁ দেশখনৰ ৰাষ্ট্ৰপতিৰ দায়িত্ব অৰ্পণ কৰে সেই সময়ৰ এই বিশেষ কমেডিয়ান ব্যক্তিজন কোন জানেনে বৰ্তমানৰ ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি জেলেনস্কিয়ে হৈছে এই বিশেষ ব্যক্তিজন শ্বটোৰ আৰু এটা ক্লিপ আছিল যিটোত জেলেনস্কিয়ে ইউক্ৰেইনৰ সকলো সমস্যাৰ বিষয়ে বিতংভাৱে প্ৰকাশ কৰিছিল লগতে দেশখনত দুৰ্নীতি কৰা লোকসকলক গুলিৰ দ্বাৰা শিক্ষা দিছিল এই ভিডিঅ'ৰ পৰা আকৰ্ষিত হৈছিল দেশখনৰ লোকসকল আৰু 2019 চনত জেলেনস্কিয়ে 72% ভোট লাভ কৰি ৰাষ্ট্ৰপতিৰ আসন লাভ কৰে সামাজিক মাধ্যমৰ যোগেদি হৈছিল এই নিৰ্বাচন জেলেনস্কিয়ে সামাজিক মাধ্যমত অনলাইন যোগে কেম্পেইন কৰিছিল কমেডি শ্বটোৰ বাবে ইতিমধ্যে জেলেনস্কিৰ আছিল 4 মিলিয়ন ফলোৱাৰ্ছ তাৰে 10% আছিল ইউক্ৰেইনৰ নাগৰিক যি সময়ত তেওঁ ৰাষ্ট্ৰপতিৰ দায়িত্ব লাভ কৰিলে সেই সময়ত তেওঁৰ ৰাজনীতিৰ জ্ঞান অলপো নাছিল কিন্তু তেনে অৱস্থাতে তেওঁ হৈছিল এখন দেশৰ ৰাষ্ট্ৰপতি আৰু সেই সময়ছোৱাত ইউক্ৰেইন আছিল ইউৰোপৰ সকলোতকৈ দুখীয়া ৰাষ্ট্ৰ কাৰণ জেলেনস্কিৰ আগত ইউক্ৰেইনৰ ৰাষ্ট্ৰপতিয়ে দুৰ্নীতি কৰাৰ বাবে সেই অৱস্থা হৈছিল দেশখনৰ ইউক্ৰেইনৰ নাগৰিকসকলো নিৰাশা হৈছিল সেই ৰাষ্ট্ৰপতিজনৰ পৰা ৰাজনীতিৰ একো জ্ঞান নথকা ৰাষ্ট্ৰপতি জেলেনস্কি হোৱা পাছৰে পৰা ভাললৈ আহিল দেশৰ অৱস্থা আৰু আজিও তেওঁ নিজ দেশ ইউক্ৰেইনৰ বাবে ৰাছিয়াৰ বিৰুদ্ধে থিয় দি আছে দেশৰ নাগৰিকসকলৰ বাবে মহান ৰাষ্ট্ৰপতি হোৱাৰ দায়িত্ব পালন কৰি আহিছে ৰাষ্ট্ৰপতি জেলেনস্কিয়ে ৰাছিয়াৰ ৰাষ্ট্ৰপতি পুটিন বিশ্বৰ সকলোতকৈ শক্তিশালী ৰাজনীতিবিদ বুলি সকলোৱে পৰিচিত পুটিনে ধাৰাষাৰ আক্ৰমণ অব্যাহত ৰাখিছে ইউক্ৰেইনত কিন্তু শক্তিশালী ৰাজনীতিবিদ পুটিনৰ বিৰুদ্ধেও পিছহুহুকি যোৱা নাই ৰাষ্ট্ৰপতি জেলেনস্কি সুদৰ্শ ৰাষ্ট্ৰপতি হোৱাৰ উদাহৰণ হৈ পৰিছে কমেডিয়ান জেলেনস্কি নিউজ টেক্স ৰিপৰ্ট কাৰেণ্ট আছাম